এদিন দুদিন নহয় দুমাহ ধৰি নাই এখন চিকিৎসালয়ৰ চিকিৎসক নার্স লেব টেকনিশিয়ানেহে চাই ৰোগী এই অদ্ভুত ঘটনা সংঘটিত হৈছে নগৰবেৰাৰ টুপামাৰি ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নিতৌ চিকিৎসালয়খনলৈ বিভিন্ন প্ৰান্তৰ ৰোগীৰ ভিৰ কিন্তু ৰোগী চাবলৈ নাই এজনো চিকিৎসক যাৰ বাবে বাকী কৰ্মচাৰীয়ে চোৱা চিতা কৰিবলৈ বাধ্য হৈছে ৰোগীক তাৰমানে আমাক চৰকাৰৰ পৰা মুদি চেকআপ কৰিব দিছে গৰ্ভৱতী মাতৃ আমাৰ ন তাৰিখত কৰিব দিছে এটা ঊনৈছ তাৰিখত কৰিব দিছে এটা আমি এটা সেই ডক্টৰ নাই এতে নাৰ্ছৰ পৰা আমাৰ ৱেটখিনি আৰু বিপিখিনি লিখি লৈ লেবৰেটৰী তাতে আমাৰ ব্লাডখিনি পৰীক্ষা কৰি দি আছে কিমান দিন ধৰি ডক্টৰ নাই এই দুই মাহ ধৰি নাই কিয় নাই নাই এটা ডক্টৰ আছে সি গুচি গৈছে আৰু নাই এই ডক্টৰ দিয়া নাই চৰকাৰৰ পৰা পূৰ্বে থকা চিকিৎসকজনৰ বদলি হোৱাৰ পাছত এই চিকিৎসালয়খনলৈ বিগত দুমাহ ধৰি নতুন চিকিৎসক অহা নাই যাৰ বাবে চিকিৎসকৰ চেম্বাৰৰ দুৱাৰত তলা গৰ্ভৱতী মহিলাৰ চিকিৎসাৰো কোনো ব্যৱস্থাই নাই এইখন চিকিৎসালয়ত এতিয়া আমাৰ প্ৰত্যেক মাহতে ন তাৰিখত এতিয়া নৰেন্দ্ৰ মোদী এতিয়া চেক আপ কৰিবলৈ দিয়ে আশাবিলাকক কিন্তু আমাৰ এতিয়া ডক্টৰ নাই এটা ডক্টৰ আছে এতিয়া ডক্টৰ হৈ গ'ল গুচি গ'ল এতিয়া আমাৰ কোনে চাই আছে ফাৰ্মেচাৰ চাই আছে এটা আৰু লেবৰেটৰী চাই আছে এটা জি এন এম চাই আছে এইবিলাকৰ বহুত অসুবিধা হৈছে ৰাইজৰ দাবী শীঘ্ৰেই নগৰবেৰাৰ টুপামাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত দুজনকৈ চিকিৎসকক নিয়োগ কৰা হওক গৰ্ভৱতীতে একজন নহয় ইয়াত দুজন ডক্টৰ দৰকাৰ ইমিডিয়েটলি চৰকাৰে নতুনকৈ দুজন ডক্টৰ ইয়াত এপইণ্ট কৰক বুলি মই ভাবোঁ আৰু নগৰবেৰাৰ পৰা সঞ্জীৱ কুমাৰ দাস নিউজ লাইভ।